হে গাইজ, ৱেলকাম মাই বেক ইউটিউব চেনেল। তো গাইজ, আমি এতিয়া নদীৰ পাৰত আহিছোঁ। তো নদীৰ পাৰখিনি দেখাই দি আছোঁ। তো নদীৰ পাৰত আমি দুইজন আহিছোঁ। তো আহিছোঁ আৰু ফুৰিবৰ কাৰণে। আমি নদীৰ কাষত আছো। তো পাথৰ আছে ওচৰত। হে গাইজ, তো আমি নদীৰ পাৰৰ পৰা ঘৰত যাই আছোঁ। তো এইয়া হেল্ল'